যিটো সময়ত আমি ব্যস্ত থাকিব লাগিছিল নিৰ্বাচনৰ পথাৰত সেই সময়ত হিমন্ত বিশ্ব শর্মায় আমাক প্রেস কনফারেন্সত ব্যস্ত রাখার ব্যবস্থা করেছে যাতে আমি প্রচার করব নোৱাৰো। আপোনালোকেও নিশ্চয় দেখিছে, প্রত্যক্ষ করেছে, দেখিছে যে চামগুৰি বিধানসভা সমষ্টির উপনির্বাচনত ইতিমধ্যে বিজেপিয়ে পরাজয় স্বীকার করলে। তেওঁলোকে সরকার আছে, ইমান শক্তিশালী মুখ্যমন্ত্রী আছে, তার পিছত সরকারখন থাকার পাছত নিজের পারফরমেন্সর ভিত্তিত নির্বাচনের প্রচার চলাবলে অহা নাই, নিজের সরকারের কাম কাজের খতিয়ান লৈ রিজাল্ট শীট লৈ রাইজর ওসরলে অহা নাই। তরুণ গগৈ সরকারের মন্ত্রীসভাত মই মন্ত্রী আছিলো আর চামগুৰি সমষ্টিত মই বিধায়ক আছিলো, তার পরবর্তী সময়তো মই বিধায়ক আছিলো। আমি আমার খতিয়ান লৈ রাইজর ওসরলে আহিছো। তেওঁলোকৰ বর্তমান সরকারখন থকা অবস্থাতো তেওঁলোকে নিবনুৱা সমস্যা কেনেকৈ সমাধান কৰিছে, মানুহৰ কেনেকৈ উন্নয়ন কৰিছে, কেনেকৈ আপোনাৰ বিভিন্ন ক্ষেত্ৰত মানুহক সকাহ দিছে, সেই কথাবিলাক লৈ ৰাজনীতি কৰি ভোট খোজা নাই। তেওঁলোকৰ একমাত্ৰ অস্ত্ৰ হ'ল মানুহক ভয় ভীতি প্ৰদৰ্শন কৰা। আৰু এটা কথাটো ঠিক যে হিমন্ত বিশ্ব শর্মাক অলপটো মানুহে ভয় কৰে, কাৰণ তেওঁ পাঁচ ৰেকৰ্ডবিলাক বৰ ফৰকাল নহয়, এই কথাবিলাকতো অকলে জানে, কিছুমানে সাহস কৰি কবলৈ নুখোজে, ভয় কৰে, আৰু কিছুমানে গুজৰি গুমৰি থাকে, কবলৈ সাহস নকৰে। প্ৰথম দিনাৰ পৰা আপোনালোকে দেখিছে আমাৰ মহিলা বিধায়িকাক আক্ৰমণ কৰিছে, সেই সময়ত তাত আৰক্ষী প্ৰশাসন মজুত আছে। পৰৱৰ্তী সময়ত আমি শোভাযাত্ৰা উলিয়াইছোঁ, জিলা প্ৰশাসন, এম চি চি মডেল কণ্ট্ৰাক্টৰ প্ৰশাসন, পুলিচৰ এছ পি, প্ৰত্যেকখন থানাৰ অ' চি ৰাস্তাটো কোনফালে যাব পৰীক্ষা নিৰীক্ষা কৰি আমাক শোভাযাত্ৰা কৰিবলৈ অনুমতি দিলে। সেই অনুমতিৰ আকৌ মাজতে মাননীয় এছ পি ডাঙৰীয়াই আমি যদি এখন সভা ক'ৰবাত কৰোঁ, তাত যদি বিজেপিৰ সভা থাকে, আমাৰ অৰ্ডাৰ দিয়াটো কেনচেল কৰি দিয়ে। আগতীয়াকৈ যদি আমি দিওঁ, আমি দুদিন আগতে দিয়া অৰ্ডাৰ কেনচেল কৰি তেওঁলোকে পিছত দিয়া অৰ্ডাৰো দিছে। যিহেতু আমাৰ পজিশ্যন ভাল, সেইকাৰণে মই সংঘাতলৈ নগৈ আমি ৰাইজৰ ওচৰলৈ গৈ আছোঁ। আমাৰ পাৰফৰ্মেঞ্চৰ ভিত্তিত কিমান আমি চাকৰি দিলোঁ, তৰুণগৈৰ দিনত কিমান মহিলাক আমি সহায় কৰিলোঁ, আত্মসহায়ক গোট কেনেকৈ খুলিলোঁ, সেই পাৰফৰ্মেঞ্চৰ ভিত্তিত আমি ৰাইজৰ ওচৰলৈ গৈ আছোঁ। প্ৰথম দিনাৰ পৰাই বিজেপি দলে আৰু বিশেষকৈ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই পালছটো ৰাইজৰ বুজি পাইছে, সেইকাৰণে সকলো শ্ৰেণী ৰাইজক ভয় খুৱাবলৈ আৰম্ভ কৰিছে। উদাহৰণ অলেখ, এটা দুটা উদাহৰণ নহয়, কোডেল কোড অফ কণ্ডাক্ট হৈ যোৱাৰ পাছতো যোৱাকালিও বহুতক ট্ৰেন্সফাৰ কৰিছে, যোৱাকালি, যোৱা পুৰহি, তাৰ আগদিনা, কোনো নীতি নিয়ম নাই। ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া যেন তেওঁহে, কোনো নীতি নিয়ম নাই, ট্ৰেন্সফাৰ কৰি ভয় দেখুৱাইছে। আৰু নহ'লে বহুতো প্ৰমাণ কৰিছে, ইতিমধ্যে আপোনাৰ জিলা কংগ্ৰেছৰ সভাপতিয়ে আমাৰ আনুষ্ঠানিকভাৱে যিটো ডিপাৰ্টমেণ্টৰ কাম কৰে সেই ডিপাৰ্টমেণ্টক দেখুৱাইছে যে বিজেপিৰ টুপি পিন্ধি বিজেপিত জইন কৰি অফিচাৰ গুৱাহাটীততো বিৰাট নীতি আদৰ্শৰ কথা কয়, কোনোবা যদি চৰকাৰী চাকৰিয়ালে যদি বিজেপি কৰে তেতিয়াহ'লে মই বিৰুদ্ধে শাস্তি ল'ম মুখ্যমন্ত্ৰী ডাঙৰীয়াই, কিয় তাক তেওঁ জোৰকৈ বিশেষকৈ মিয়া সম্প্ৰদায়ৰ লোকক, যাক মিয়া ভোট নালাগে বুলি কৈছে, এই তেওঁলোকক আমাৰ টুপি পিন্ধাই ফটো তুলি বিজেপিত জইন কৰায়, আৰু জইন নকৰিলে পিছদিনা ট্ৰেন্সফাৰ হয়।